ক্ৰীড়া সংঘই যিটো আজি দৈবনক্ষ ফুটবল প্ৰতিযোগিতা পাতিছে তাতে উদ্যোগক হিচাপে মাতিছিল। উদ্যোগক হিচাপে নহয়, খেলা চাবৰ কাৰণে বহিছোঁ। কাৰণ কিয়, এই দৈবনক্ষৰ সময়ত যিটো খেলাৰ এটা চোৱাৰ যিটো এটা আনন্দ সেইবিলাক সব জেগাত পোৱা নাযায়। কাৰণ কিয়, দিনৰ খেলাৰ এটা বেলেগ আমেজ আৰু ৰাতিৰ এটা বেলেগ আমেজ। কাৰণ লাইটৰ পোহৰত, সেই ফ্লাড লাইটত আমি আগতে দেখিছিলোঁ যে ইউৰোপত এনেকুৱা খেলা হৈছিলে, লাহে লাহে ভাৰতবৰ্ষৰ হ'ল। এতিয়া সময়ৰ উন্নতি চাওক, এতিয়া মানুহে ৰাতিও অসমত এনেকুৱা, আমাৰ অসমৰ গ্ৰাম্যঞ্চলত এনেকুৱা ডে এণ্ড নাইট ফুটবল আৰম্ভ হৈছে। এইবিলাকেই হৈছে জাগাৰ উন্নতি। আজি অসম যে আগবাঢ়ি আহিছে সেইবিলাকে উন্নতি, আমাৰ গ্ৰাম্যঞ্চল আগবাঢ়ি আহিছে। হয়, গ্ৰাম্যঞ্চলৰ কাৰণে যথেষ্ট শুভ খবৰ। মই যথেষ্ট এনেকুৱা ফুটবল খেলাবিলাকত এই বছৰত ঘূৰিছোঁ আৰু বেছিভাগ ফুটবল খেলত আপোনাৰ ডে এণ্ড নাইট ফুটবলবিলাক হৈছে। এই খেলৰ লগত কি হৈছে, আমি যিখিনি মানুহ কাম কৰা মানুহ তেওঁলোকে দিনত কাম কৰিব পাৰে, ৰাতি ফুটবল ইমান সুন্দৰ এটা ফুটবল খেল চোৱাৰ এটা উপভোগ সময় পাইছে আৰু বহুত ডাঙৰ এটা আনন্দ অনুভৱ কৰিছে। আৰু ডাঙৰ কথা কি, আমাৰ এটা কথা আছে যে বোকাত পদুম ফুলে। গতিকে ইয়াৰ মাজতে কি ঠিক আছে, আমাৰ এই বোকাতে কিজানি ক'ৰবাত সুনীল ছেত্ৰী, আমাৰ বাইচুং ভুটিয়াৰ দৰে প্লেয়াৰ ওলাই যায়। কাৰণ এতিয়া চৰকাৰে, অসম চৰকাৰে খেলৰ মাধ্যমক যথেষ্ট গুৰুত্ব দিছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইদিনাখন কৈছিলে যে নেশ্যনেল গেমছত ল'ৰাখিনিয়ে যদি বা ছোৱালীখিনিয়ে যদি এটা পদক পায় তেওঁলোকৰ কাৰণে চাকৰি এটা গেৰাণ্টি হৈ গৈছে। গতিকে অসম চৰকাৰ বা আমাৰ ভাৰত চৰকাৰৰ ফালৰ পৰা ইমান খেলৰ প্ৰতি এটা প্ৰেৰণা যোগাইছে। গতিকে আমাৰ দায়িত্ব কি, আমি খেলি যাব লাগে আৰু এনেকৈ খেলাৰ মাধ্যমত আগবাঢ়িলে এই দেশখনো আগবাঢ়ে। আপুনি দেখিব বিশ্বত যেতিয়া অলিম্পিকছ হয় বা হেৰি হয়, যিবিলাক দেশ খেলত আগত থাকে সেইবিলাক দেশ আৰ্থিক অৱস্থাটো মানে ইকনমিকেলিও আগত থাকে। গতিকে ভাৰতবৰ্ষৰ অলিম্পিকছত যথেষ্ট ভাল ৰিজাল্ট হৈছে। আমাৰ অসমৰ যথেষ্ট প্লেয়াৰো এইবাৰ পাৰা অলিম্পিকছত বা কমনৱেলথ অলিম্পিক ভাল ৰিজাল্ট কৰিছে। গতিকে অসমৰ খেলাই আমাক আগুৱাই দেখুৱাই দিব যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যদি ইচ্ছা যে অসমখন পাঁচখন প্ৰদেশৰ মাজত নিয়াৰ, সেই খেলৰ মাধ্যমৰ এটা যাত্ৰা আমাৰ যে আমি আগুৱাই যাবলৈ সক্ষম হৈছোঁ।